আইও নোৱাৰিও বাহিৰত যাব আজিকালিতো ৰাতিপুৱা নহয় আৰু ডাইৰেক্ট একদম দুপৰীয়াহে হৈ যায় ইমান অশান্তি লাগিছে থাকিবলৈ ক'তনো থাকোঁ ক'তনো নাথাকোঁ গছত অলপ ভাল লাগে অকণমান যাওঁগৈ ঠাণ্ডা পাওঁ নেকি চাৰি নম্বৰ বা হ'ল আৰু দেই বাহঁতি গধূলিলৈকে দহ বাৰমান ধুব লাগিব গৰমৰ দিনকেইটা আহিলে ইমান অশান্তি লাগে অ' ঠাণ্ডা দিনকেইটাত ভাবোঁ বোলো গৰম দিনটো কেতিয়া আহিব আকৌ গৰম দিনকেইটাত ভাবিছোঁ এতিয়া ঠাণ্ডা দিনকেইটা কেতিয়া আহিব ঠাণ্ডা দিনকেইটাহে ভাল আছিলে পিছে কাপোৰ কানি এগালমান পিন্ধি টিপ টপ থাকিব পাৰি এতিয়া গৰমৰ দিনকেইটা ঘৰৰ ভিতৰতে থাকিব নোৱাৰি ঘৰৰ ভিতৰত বাহিৰতো থাকিব নোৱাৰি ক'ত থাকিম বাৰু আমাৰ আকৌ ফ্ৰিজ চিজ নাই নহয় লোকৰ এইবোৰ এ চি ৰুমত আছে ফ্ৰিজৰ পানী খাইছে আৰু আমাৰ বৰ দুখ লাগে কেতিয়াবা অন্তৰখন খুন্দা মাৰিহেন থৈ আৰু দিনহে কলো ফুটৰ ইন্দু মাৰি এইটো লাগিছে বুলি এতিয়া মই লাজে পাম সেইটো চাই আছে মোলৈকে কি কৈছে বা সেইটো হাঁহি হাঁহি ৰখি আছে গৰুটো মই লাজ পাম আজি মোক ঘৰত লগাই দিবগৈ সেইটোৱে গাহৰি মাংস এগাল খাই আহিলোঁ ঘৰত খাবলৈ নোপোৱা ৰাক্ষসৰ দৰে এতিয়া গৰমহে উঠিছে নেখাওঁ আজি বা গাহৰি মাংস আৰু না আনিবলৈও নকওঁ ব্ৰইলাৰ মাংসকে খাব লাগিব ই এইটো লাগিছে বুলি ইনেহে ক'লে মাংস খোৱা দানা আজি ৰথখনতে ঘূৰি ফুৰিছা বেমাৰ হবলে চিট খাই পৰিহে দিবিগে হস্পিটেলত গৈ টকা সোপা কোনে দিব একদম ঘৰলৈ যা ঘৰলৈ যা একদম এই মই পাখৰি এই জোনমণিক ধৰিব লাগিব এই এক ধৰিব লাগিব মই ল'ৰা ছোৱালীকেইটা মাতি মাতি একদম তাই খেলৰ ধান্দা আনত হেৰি নহয় তই অকণমানি ছোৱালী নহয় নহয় কেলে মোৰ ল'ৰাটো কেলে মাতি মাতি আনো তই খেলিবলৈ খুৱাই পঠিয়াইছ খাই পেলাই একদম ঘৰত গৈ ঠাণ্ডা পানী খাইছেগে তাৰপৰা পেট ফুলি গৈছে পেট ফুলিছে আকৌ আগাতহে দুখ বেমাৰ হ'লে টকা দিবি তই ঐ মোক তেনেকৈ নক'ব আকৌ কৈ দিছ আকৌ মোৰ বেয়া ভাং উঠি যা দেখিছ নাই মোৰ ল'ৰাটো মাতি মাতি আনে কেলে মোৰ ল'ৰাটো মাতি মাতি আনে আকৌ ইয়ালে হেৰি মাৰ্বল গুটি খেলিবলৈ এতিয়া জানো এইবাৰ দিন আছে খেলিবলৈ ভণ্টিয়ে মাতি মাতি অনা নাই আকৌ দেই আপুনি তেনেকে কথা নক'ব আকৌ ইনেই আকৌ মোৰ ভণ্টি আকৌ আপুনি তেনেকে কথা নক'ব মই এইবোৰ কি দেখিছো একদম জিকা ফটা ৰ'দত ল'ৰাটো এখিনি থৈ দিছে আনি পেলাই ঔ ল'ৰাটোক আপোনালোকৰ ল'ৰাটোক হেৰি একো এইখিনি আনি পেলাই থোৱাহি নাই আপোনালোকৰ ল'ৰাটোহে নিজে আহিছে হেৰি আমাৰ ভণ্টি আপোনালোকৰ ঘৰত গৈ খেলি থকাকে নাই আকৌ খেলিবলৈ পাই কাৰণে আহিছে আকৌ দুই চাত দি পঠিয়াই দিব নোৱাৰে এই লোকলাক মাৰি পেলাই নি আৰু এইখন আৰু যুদ্ধ কৰিবলৈ আপুনি তেনেকৈ আকৌ আমাৰ ঘৰতে আহি আকৌ আমাকে দম নিদিব সিহঁতক কৈ দিছে দেই এতিয়া মই দেখিলোঁ বুলিহে জব কাৰ্ডৰ পৰা আহি পেলাই নি দেখিলোঁ বুলিহে এতিয়া মই এনে ল'ৰাটো বাকচত তলামাৰি সোমোৱাই থ'ব আপুনি ক'লো নহয় ওচৰ চুবুৰীয়া মানুহৰ লগত যদি আহিবলৈ নিদিয়ে খলি গলি কৰিব নিদিয়ে তেতিয়াহ'লে বাকচত তলামাৰি আপোনাৰ ল'ৰাটো সোমোৱাই থ'ব তোৰ তেনেকুৱা কথা মই নুশুনো ফটোৱা লেকচাৰ আইঅ নিজে বৰ ভাল ভাল লেকচাৰ দিছে যে আপুনি তেনেকৈ আকৌ আমাৰ ঘৰত আহি পেলাই দম দিবলৈ নাহিব দেই মই আকৌ ভাল নাপাওঁ আকৌ আপুনি আকৌ আমাৰ ঘৰৰ লগত বেয়া হ'লেও হৈ নল'ব আকৌ দেই আপোনাৰে বিপদ হ'ব তই কিডাল দিবি অ তহঁতি কিডাল দিবি মাৰে যে মোৰ ঘৰত যে সেই মিক্সিত যে পিঠাগুৰি খুন্দিবলৈ যায় হে কাৰেণ্টৰ বিল ক'ৰপৰা আহিছে সেইবোৰ সেইবোৰ নেদেখ আইঅ' এইজনী একো নোকোৱাই ভাল হ'ব মই আকৌ ভণ্টিক টোপ পৰিবলৈ দিম নাই আপুনি আকৌ মোৰ ভণ্টিৰ বিষয়ে আকৌ যিটিখন কৰি নাথাকিব আকৌ মোৰ আকৌ সহ্য নহয় আকৌ কৈ দিছোঁ আকৌ আপুনি মোক হ'ল বুলি আকৌ যিটি কথাবোৰ কৰি নাথাকিব আৰু আপোনাৰ ল'ৰাক আজিৰে পৰা বাকচে তলা মাৰি থৈ দিব আমাৰ এই এনেও নামাতে গম পাইছে স্কুল ছুটি দিয়াৰ পিছত আপোনাৰ ল'ৰা নিজে আমাৰ ঘৰলৈ আহে
লাটো খাই মা বনগুটি খেলা খেলা গৰমত বেমাৰ পৰিবলে বুদ্ধি তেতিয়াহে আকৌ ৰাতি হ'লে লোৱাটো মোক পঢ়িব নোৱাৰিব তহঁতি জানো অলপ হিংসা কৰি আহে তহঁতি জানো অলপ মই বায়েকে ভনীয়েকে তাক চিনি পাবলৈ বাকী নাই আৰু তহঁতক সেই পোকৰ ফুপৰলৈকে চিনি পাওঁ মই পাওঁগে এই চবৰ লগত মোক চুপতি মায়ে কোনোবাই এনেই গৰম আৰু গৰম উঠি গ'লো নাই নাই মোৰ মুখখন বজাবই নোৱাৰিলোঁ আজি কিনো হ'ল পাই জানো কি হ'লো আজি যে মুখ বজাব নোৱাৰিলি পইণ্ট কাটিব নোৱাৰিলি কি হ'ল তোৰ মুখখন জানো পাই মোৰ মুখখন কি হ'ল কোনোবাই যাদু চাদু কোৱা নাই তোৰ আগতে চোন মুখখন একদম লেপ লেপকৈ ছাগলী কটা বাজিলে তোৰ বন্ধেই নহয় আজি যে নোৱাৰিলি কি হ'ল জানো কি হ'ল বেজী হেন চোকা মুখখন আজি কি হ'ল জানো পাই অকণি অকণি এইজনী অলপ চা এইজনী হে এইজনী মোক দেখিবলৈ মন নোযোৱা হৈছে আজিকালি পেট কুলি তাইৰ ল'ৰাটো আমি একো ধ্বংস কৰা নাই হে মা বল গুটি খেলিলে কোনোবা ধ্বংস হ'ব পাৰে নেকি ৱাই কি কথাটো কথা গ'ল তাই আৰু আমাৰ মাকো সেই পিঠাগুড়ি সান্দহগুড়ি খুন্দা বন্ধ কৰিম লাগিলে এটা মিক্সি আনিয়েই দিম তহঁতি কপালালহি এয়াহে আৰু এতিয়া সিহঁতিবোৰ মিলা প্ৰীতি আছে এতিয়া ডাঙৰবোৰহে পাৰি হ'ব এতিয়া কিন্তু তই বৰ ভাল ল'ৰা দেই তই আগলৈ বৰ ভাল হ'বি মই এনেও ভালেই আৰু জন্ম দিছে কোনে আৰু অ' সেইটো কথা মৰিয়ে থাকিম নেকি আজি ঠিক নাই আজি আমিনা চুকাবলৈ যাব লাগিছিলে যাম ৰ যাম ৰ গধূলিও হ'ব ৰ যাম তহঁতৰ ইমান মৰখ ভাগলৈ গৈছে নিবিচো আৰু ৰাতি কাজিয়া লাগে ঘৈণীয়ৰ লগত আমাক এতিয়া মজাটো দিবলৈ আহিছ ঐ কাক দাম দি আছ হে এখন কাজিয়া লাগি গৈছোঁহে আকৌ মোক নক'বি আৰু দেই মই আৰু নোৱাৰো দেই মোক আৰু মানুহবোৰে ইনেও ডাঙ কাছে বুলি চবেই চিনি পায় গম পাইছ আৰু কাজিয়া লাগিব ন মোৰ মুখো নচলা হ'ল আজিকালি মই বহুত ভাল হ'লোঁ ঐ কাক চাই ল'বি হয় তহঁতি হে ইনে ইনে কাজিয়া লাগি নল'বি দেই কৈ দিলোঁ আকৌ গৰমখনত বেয়া টিকা ফটা ৰ'দ দিছে অ' কাকনো চাবি অ' তহঁতি হে কাৰ লগত কাজিয়া লাগিছে মোক কচোন কাকোৱে দেখা নাইচোন এনেই এনেই চিঞৰি নাথাকিবি দেই তেতিয়া ফলা চিয়ডাল মাৰি মাৰি মাথাটো গৰম কৰি নাথাকিবি এইবুলি মানুহৰ লগত কাজিয়া লগা নাই অ' আমি কাৰ লগত লাগিছ ৰ'দটো কৈ আছোঁ যিখনহে গৰম দিছে সহ্য কৰিবলৈ টান হৈ গৈছে মোৰ বডিগাৰ্ড দুটা যেনিবা এইটো কথাই ভাল লাগে আৰু সিহঁতি মোৰ কথা নেপেলায় তোক এনেই গালি পোৱা নাই দেই অকণবাই এনেও ধৰি নাথাকে সেইবোৰ কথা আকৌ আহিবই চাগে অকণমান দেৰি পিছত চাহ পানী খাবলৈ এনেও আহিব গাখীৰ নাই নহয় সিহঁতৰ ঘৰত আমাৰ ঘৰত গাখীৰৰ চাহ পানী দিবা খাবলৈ আহিবই মোৰ এনেই এনেও মোক চুপতিখন মাৰি থাকিম দেই ভালো লাগে অকণমানজনীয়ে যে হেৰি গালি পৰা কথাবোৰ ধৰি নাথাকে ঐ জানি অ' ঐ চাহ পানী অকণ দেখিছোন যা অ' অকণিবা হেৰি অকণি কথাটো তাকো ধৰি আছে নি নাই পোৱা বেয়া বেলেগ কথা এটাত খং উঠি আছিলে সেইকাৰণে তহঁতকে ধৰি পেলাই যাই দিলো আৰু সেই আমাৰ তেজ খোৱা এটাই বন্ধনলৈ পইচা থৈছিলো বুইছনে নি পেলাই লোকে মদ খাই পেলালে তোৰ কাঠনি আকৌ মই গালিও পাৰিলো গালি পাৰি বেয়াও লাগিলে মই আকৌ ধৰি থকা মানুহ নহয় জানই নহয় মই ধৰি থকা মানুহ নহয় নহয় সেইকাৰণে গুচি আহিলো বোলো নেটপাকে খাই আহোগে আৰু ভালেই কৰিলে আকৌ মই মনে মনে ভাবি আছো আপোনাক বেয়াকে কলো বোলো সেই মানুহজনী আকৌ ধৰি আছে নেকি বেয়া লাগি আছিলে বাৰু ময়ে যাম বুলি ভাবিছিলো আপোনালোকৰ ঘৰলে এতিয়া আপুনি আহিলে নহয় মোৰ সেইকাৰণে আপোনাক বৰ ভাল লাগে আকৌ অকণ বাই একো নাই দেউ ওচৰ চুবুৰীয়া মানুহ এনেই থাকিব লাগে হয়নে বাৰু আকৌ লাগিবি আকৌ ভাগিব লাগিব আৰু ক'লৈ নো যাবি সেইটোৱেইটো আকৌ ওচৰ চুবুৰীয়া মানুহে সহায় কৰে হয় বাৰু সেইটোৱে মই আকৌ সেইকাৰণে কথা ধৰি নাথাকো ময়ো ধৰি নাথাকো আমি একে সদায় দেই আমাৰ আকৌ মুৰ্গীখনো কম নহয় নহয় সেইটোৱে আকৌ ধৰি নাথাকো দেই মনলে যিটো আহে কৈ দিওঁ খোলা খুলি আৰু আৰু পেটৰ এটা মুখতে নাথাকে নাথাকে চব গাই পেলাম ল'ৰাটোক যে ইমান কোবালে আপুনি উৰহৰখন খটা কথা থোৱাৰ নিচিনা হ'ল আৰু কি কৰিবি আৰু
আমগালাক ম খুৱাই পঠাই নাছিল আমি সবে খাইছিল তাহে গা বেয়া হল খাব আঠ ধৰি থাকিবি আৰু আমি ধৰি নাথাকো অ আপোনাৰ লোকে আমাৰ হৌব লগত আকৌ ডাঙৰ বু কাজিয়া লাগি মই তাকেহে পায় মোৰ এটা মই ডাঙৰ হলো বুলি মই নিজে গম পাওঁ নহয় মোৰ আকৌ সেইকেইটা আৰু হৌবা হেঁতক লগ পাওঁ সিহঁতিও মোক একদম নিজৰ বন্ধু নিচিনাকে ভাবে সেইকাৰণে সিহঁতৰ লগতে খেলি জুলি থাকো আৰু আপুনি আকৌ সেইটোকে বেয়া পালে নহ'ব নহয় এই মোৰ মূৰটো কেতিয়াবা গৰম উঠি যায় পইচা পাতি চিন্তা কৰি থাকো যে মই অঁ সেইটো কাৰণে তেনেকুৱা আকৌ অঁ কাজিয়া ধৰি থাকিবও নালাগে পিছে ঠিকে আছে দিয়ক